নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। আজিৰ নিয়োগ বাতৰিটো হৈছে আছাম পুলিচৰ ফালৰ পৰা। আছাম পুলিচৰ এডমিট কাৰ্ড দিয়া হৈছে গ্ৰেড 4। যিসকলে আসাম পুলিশৰ গ্ৰেড 4 PWDৰ কাৰণে আবেদন কৰিছিল 2018-ত, আৰু তেওঁলোকৰ কাৰণে এতিয়া ডিজিটেল ভাইভা টেষ্টৰ কাৰণে এডমিট কাৰ্ড দিয়া হৈছে, আৰু এডমিট কাৰ্ডবিলাক এভেইলেবল হ'ব 28 নৱেম্বৰ 2019 তাৰিখৰ পৰা। আৰু আপোনালোকে যদি আপোনালোকে এই পৰীক্ষাটোৰ কাৰণে অৱতীৰ্ণ হৈছিল, তেনেহ'লে আপোনালোকে 28 তাৰিখৰ পৰা আপোনালোকে আপোনালোকৰ এডমিটবিলাক অতি সোনকালে ডাউনলোড কৰি ল'ব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজি এই বাতৰিটোৱে আছিল। এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্ট আমাৰ অফিচিয়েল ৱেবছাইট www.newgacham.in/চেক কৰি চাব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিউজম চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।